দাদাৰ পৰা মামালৈ আপুনি ৰূপান্তৰিত হলে কি ক'ব আসলতে ভাগিনসকলে আপোনাক যথেষ্ট সন্মান দিলে ভাৰতীয় জনতা পাৰ্টিৰ হৈ আকৌ এবাৰ সৰ্বোচ্চ উজাৰি আনন্দ পালো দাড়ি লুঙ্গি টুপি চৰকাৰ হ'ব বুলি বিৰোধী কৈ এতিয়া আৰু মই একো কমেণ্ট নিদিও হৈ গ'ল মোৰ ইলেকশ্যন সামৰণি পৰিল অসম বিধানসভাৰ নিৰ্বাচন আৰু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যিহেতু আছে মই তেওঁৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম সামৰণি পৰিল নিৰ্বাচনৰ বহুত ঘূৰিলে কি ক'ব আছে এক অবিস্ময়কৰ জাৰ্ণি আছিলে কিমান মিটিং কৰিলোঁ কিমান মানুহ লগ পালোঁ জীৱনৰ বহুত ডাঙৰ অভিজ্ঞতা হৈ থাকিল বহুকেইটা সমষ্টি আচলতে ঘূৰিলে ষ্টাৰ কেম্পেইনাৰ হিমন্ত বিশ্ব শৰ্মা দাদাৰ পৰা মামালৈ আপুনি ৰূপান্তৰিত হ'লে কি ক'ব আচলতে ভাগিনসকলে আপোনাক যথেষ্ট সন্মান দিলে ভাৰতীয় জনতা পাৰ্টিৰ হৈ আকৌ এবাৰ সৰ্বোচ্চ উজাৰি আনন্দ পালোঁ কিমান আসন লাভ কৰিব আজি সুধিছোঁ শেষ কৰবাৰ বাবে আপুনি এতিয়া ৰাজনীতিৰ কথা নকওঁ আৰু হৈ গ'ল এতিয়া পাব্লিকে ভোট দিব মই একো নকওঁ আৰু হৈ গ'ল মই জালুকবাৰীত লাষ্ট কৈ থৈ আহিলোঁ আৰু কি ভাবিছে যিহেতু 2 তাৰিখে ফলাফল ঘোষণা হ'ব আজি খুব ধুনীয়াকৈ চব ভালে ভালে শেষ হৈ গ'ল এতিয়া আৰু একো নাই শেষ ভালে জগত ভাল চব ভাল হৈ যাওক দাড়ি লুঙ্গি টুপি চৰকাৰ হ'ব বুলি বিৰোধীয়ে কৈছে এতিয়া আৰু মই একো কমেণ্ট নিদিও হৈ গ'ল মোৰ ইলেকশ্যন ধন্যবাদ জনাইছোঁ এয়া আছিল মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেওঁ স্পষ্টকৈ মন্তব্য প্ৰদান কৰিছে যে নিৰ্বাচনৰ তেওঁ অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে ঘূৰিছে গতিকে নিৰ্বাচনৰ অভিজ্ঞতা লৈ টাইমেটৰ আগত তেওঁ কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য প্ৰদান কৰিছে সামৰণি পৰিল অসম বিধানসভাৰ নিৰ্বাচন আৰু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যিহেতু আছে মই তেওঁৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম সামৰণি পৰিল নিৰ্বাচনৰ বহুত ঘূৰিলে কি ক'ব আছে এক অবিস্ময়কৰ জাৰ্ণি আছিলে কিমান মিটিং কৰিলোঁ কিমান মানুহ লগ পালোঁ জীৱনৰ বহুত ডাঙৰ অভিজ্ঞতা হৈ থাকিল বহুকেইটা সমষ্টি আচলতে ঘূৰিলে ষ্টাৰ কেম্পেইনাৰ হিমন্ত বিশ্ব শৰ্মা দাদাৰ পৰা মামালৈ আপুনি ৰূপান্তৰিত হ'লে কি ক'ব আচলতে ভাগিনসকলে আপোনাক যথেষ্ট সন্মান দিলে ভাৰতীয় জনতা পাৰ্টিৰ হৈ আকৌ এবাৰ সৰ্বোচ্চ উজাৰি আনন্দ পালোঁ কিমান আসন লাভ কৰিব আজি সুধিছোঁ শেষ কৰবাৰ বাবে আপুনি এতিয়া ৰাজনীতিৰ কথা নকওঁ আৰু হৈ গ'ল এতিয়া পাব্লিকে ভোট দিব মই একো নকওঁ আৰু হৈ গ'ল মই জালুকবাৰীত লাষ্ট কৈ থৈ আহিলোঁ আৰু কি ভাবিছে যিহেতু 2 তাৰিখে ফলাফল ঘোষণা হ'ব আজি খুব ধুনীয়াকৈ চব ভালে ভালে শেষ হৈ গ'ল এতিয়া আৰু একো নাই শেষ ভালে জগত ভাল চব ভাল হৈ যাওক দাড়ি লুঙ্গি টুপি চৰকাৰ হ'ব বুলি বিৰোধীয়ে কৈছে এতিয়া আৰু মই একো কমেণ্ট নিদিও হৈ গ'ল মোৰ ইলেকশ্যন ধন্যবাদ জনাইছোঁ এয়া আছিল মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেওঁ স্পষ্টকৈ মন্তব্য প্ৰদান কৰিছে যে নিৰ্বাচনৰ তেওঁ অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে ঘূৰিছে গতিকে নিৰ্বাচনৰ অভিজ্ঞতা লৈ টাইমেটৰ আগত তেওঁ কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য প্ৰদান কৰিছে